নিজৰ কৃতিত্বৰে নিজৰ পৰিয়ালৰ লগতে নগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিলে এগৰাকী যুৱতীয়ে। নগাঁৱৰ লাওখোৱা পথৰ আলোক নগৰৰ এই যুৱতীগৰাকীৰ নাম দীক্ষিতা বেজবৰুৱা। শেহতীয়াকৈ দীক্ষিতাই এমটেকত গোল্ড মেডেল অৰ্জন কৰিলে। অৰুণাচল প্ৰদেশত অৱস্থিত দেশৰ ভিতৰতে আগশাৰীৰ শিক্ষানুষ্ঠান দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নেল ইনষ্টিটিউট অৱ ছায়েন্স এণ্ড টেকনলজিত অধ্যয়ন কৰি এমটেকৰ টপ থ্ৰীত স্থান দখল কৰি এই সফলতা অৰ্জন কৰিছে দীক্ষিতাই। বিগত 18 জানুৱাৰীত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে দীক্ষিতাক প্ৰদান কৰিলে এই পদক। নিজৰ সাফল্যত অতিকে উৎফুল্লিত দীক্ষিতা বেজবৰুৱা। আপোনাৰ এই যি সাফল্য, আপুনি গোল্ড মেডেল ইতিমধ্যে এচিভ কৰিছে, কিহৰ কাৰণে পালে গোল্ড মেডেলটো? মই আপোনাক এমটেকত টপ কৰিছিলোঁ, মাষ্টাৰ অফ টেকনলজি ইন জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিং। ক'ৰ পৰা কৰিছিলে আপুনি? নেৰিষ্ট, নৰ্থ ইষ্টাৰ্ণ ৰিজনেল ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকনলজি, অৰুণাচল প্ৰদেশত। কেতিয়া কৰিছে আপুনি? মই 2020ত পাছ আউট কৰিলোঁ, 2018ত জইন কৰিছিলোঁ কলেজত। আপোনাক কোনে দিলে গোল্ড মেডেলটো? কিৰণ ৰিজিজু ছাৰে দিছিলে। এই মেডেল পোৱাৰ পিছত আপোনাৰ অনুভৱ কেনেকুৱা? মোৰ খুবেই ভাল লাগিছে, আৰু মানে এই দিনটোলৈ বাট চাই আছিলোঁ বহুত দিনৰ পৰা, আৰু তেওঁৰ পৰা পাই বহুত ভাল লাগিলে। মানে আশা কৰিছিল যে গোল্ড মেডেল পাম বুলি? অঁ হয় হয়, কৰিছিলোঁ, আশা কৰিছিলোঁ। তাৰ কাৰণে প্ৰিপেৰেশ্যন কেনেধৰণে চলাইছিলে আপুনি? প্ৰিপেৰেশ্যন মানে কলেজতে আমি হোষ্টেলত থাকিছিলোঁ আৰু, তেতিয়া পৰীক্ষাৰ সময়তে পঢ়া হয় আৰু, বেছিকৈ ইমানো পঢ়া নহয়, কিন্তু যিখিনি সময় পঢ়োঁ সেইখিনি ভালকৈ পঢ়োঁ আৰু। ক্লাছখিনি সদায় এটেণ্ড কৰিছিলোঁ, ফাৰ্ষ্ট বেঞ্চত বহোঁ, সদায় এটেণ্ড কৰোঁ। দিনটোত দৈনিক কিমান ঘণ্টামান পঢ়া শুনা কৰিছিলে ক্লাছৰ বাদে? ক্লাছৰ বাদে আপোনাৰ ক্লাছত পঢ়োৱাখিনিয়ে ৰাতি আহি পেলাই অকণমান পঢ়িছিলোঁ আৰু, বাকী তেনেকৈ ডেইলি প্ৰিপেৰেশ্যন কৰোঁ আৰু। আপোনাৰ এই যি কৃতিত্ব, হয় তাৰ কাৰণে আপুনি ক্ৰেডিট দিব বিচাৰে নেকি আপোনাৰ পৰিয়ালৰ কাৰণে? ক্ৰেডিটটো মা দেউতা সদায় ছাপৰ্ট কৰি আহিছে মোক, মানে যি কৰিব বিচাৰিছোঁ তাতে তেওঁলোকে সমৰ্থন কৰিছে, তেওঁলোককে দিব বিচাৰিছোঁ, আৰু শিক্ষাগুৰুসকল আৰু ভগৱানেও আশীৰ্বাদ হয়। শিক্ষা বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী প্ৰশান্ত বেজবৰুৱা আৰু শিক্ষয়িত্ৰী নৱনীতা গোস্বামীৰ কন্যা দীক্ষিতাৰ সাফল্যত আৱেগিক হৈ পৰিল পিতৃ প্ৰশান্ত বেজবৰুৱা। তাই সৰুৰে পৰা পঢ়া শুনাত খুব চিনচিয়াৰ আৰু ভালকৈ পঢ়ে, যিমান পঢ়ে ধুনীয়াকৈ পঢ়ে, গতিকে সেই গতিকে তাইক এখন শেষত ভাৰতবৰ্ষৰ আগস্থান শিক্ষানুষ্ঠানত নাম ভৰ্তি কৰি ছিট পোৱাৰ বাবে মই সঁচাকৈ আনন্দিত আৰু আপ্লুত। তেতিয়া মোক খুব ভাল লাগিল আৰু মোৰ তাইৰ ওপৰত যথেষ্ট বিশ্বাস আছিল। তাই সৰুৰে পৰাই পঢ়াৰ ক্ষেত্ৰত যথেষ্ট চিনচিয়াৰ, সেই খুব আনন্দিত হৈছিলোঁ মই। দীক্ষিতাৰ মাতৃও আনন্দিত নিজ কন্যাৰ এই সাফল্যত। হয়, মই বিচাৰিছোঁ, মানে আপোনাৰ যিয়ে নহওক, ইঞ্জিনিয়াৰে হওক, ডাক্তৰে হওক, বা মানে জেনেৰেলে পঢ়ক, খালি উপযুক্ত হোৱাটোৱে আমি বিচাৰিছিলোঁ। হয় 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 হয়, বহুত ভাল লাগিছিল, মানে তেতিয়া নিজে ভাবিছোঁ আৰু যে আমি মাক দেউতাক হিচাপে মানে ঠিক হ'ব পাৰিছোঁ বুলি নিজে ভাবিছোঁ আৰু। হয় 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 হয়, সহায় মানে আচলতে তাহাঁতে পিছত নিজেই পঢ়িছে, কিন্তু আমি চাকৰি কৰোঁ দেখি আমি তাহাঁতক সময় দিব পৰা নাছিলোঁ, আমিতো দিনটো স্কুলত থাকোঁ বা দেউতাক অফিচত থাকে, গতিকে তাহাঁতে দিনটো নিজে অকলে অকলে ঘৰত থাকিয়ে তাহাঁতে পঢ়া শুনা কৰিছিল, সময় দিব পৰা নাছিলোঁ। হয় হয় হয়, কিজানি ঘৰত থকা হ'লে আৰু অলপ বেছি আশা কৰিব পাৰিলোঁহেঁতেন, কিন্তু আমি তাহাঁতক তেনেকৈ সময় দিব পৰা নাছিলোঁ। হয় হয় হয়, সফল। পঢ়া শুনাৰ সমানে সমানে দীক্ষিতাই অব্যাহত ৰাখিছে সংগীত চৰ্চাও। নিজৰ সংগীতৰ জৰিয়তেও দীক্ষিতাই লাভ কৰিছে কৃতিত্ব। পঢ়া শুনাৰ বাদেও আপুনি আৰু কি কৰি ভাল পায়? পঢ়া শুনাৰ বাদে মই গান গাওঁ, গান গাই ভাল পাওঁ, কম্পিটিশ্যনতো পাৰ্ট লওঁ, ফাংচন তেনেকৈ কৰোঁ আৰু। বেষ্ট ছিংগাৰ বা তেনেকুৱা জাতীয় কিবা আছে নেকি? হয়, মই আপোনাৰ মানে ক্লাছ 6-7 মানৰ পৰাই গান গাই আহিছোঁ আৰু কলেজত তেনেকৈ বেষ্ট ছিংগাৰ হৈছিলোঁ। নেৰিষ্টটো সোনা বীচ আইডল বুলি কয়, 2019ত সেয়া হ'লোঁ, আৰু কি নাম দি মাতিম বুলি অনুষ্ঠান এটাত ছেমি ফাইনেলিষ্ট হৈছিলোঁ, দীপেন বৰুৱাৰ
প্রোগ্রেম সেইন্ট এন্থনিজত নিজৰ শিক্ষা জীৱন আৰম্ভ কৰা দীক্ষিতাই উচ্চতৰ মাধ্যমিকৰ শিক্ষা শেষ কৰিছিল নগাঁৱৰ ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা তাৰ পাছতেই কাজিৰঙা বিশ্ববিদ্যালয়ৰ পৰা বিটেক কৰি প্ৰথমে জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ জলজীৱন মিছনৰ চাকৰিত মকৰল হয় আৰু বৰ্তমান নগাঁও লোক নিৰ্মাণ বিভাগত সহকাৰী অভিযন্তা হিচাপে কৰ্মৰত দীক্ষিতা বেজবৰুৱা আপোনাৰ যেটো একাডেমিক কেৰিয়াৰ কোন স্কুলৰ পৰা আৰম্ভ হৈছিল মই আপোনাৰ সেইন্ট এন্থনিজ হাইস্কুলত পঢ়িছিলোঁ নগাঁও আৰু আপোনাৰ কলেজ কৰিলোঁ হাই ছেকেণ্ডেৰী ৰামানুজন জুনিয়ৰ কলেজৰ পৰা বিটেক কৰিলোঁ কাজিৰঙা ইউনিভাৰ্চিটি যোৰহাট তাৰপিছত এম টেক নেৰিষ্টৰ পৰা কৰিছোঁ দীক্ষিতাৰ এই সফলতাৰ বাবে খবৰ লাইভৰ তৰফৰ পৰাও জাচিলোঁ অলেখ অভিনন্দন কেমেৰা পাৰ্চন হিমা কুকাকটিৰ সহযোগত নিউজ ডেস্ক খবৰ লাইভ